অতত প্রেক্ষক মই দেখি নামে খ্যাত বাস করু পাতালর অতল গহ্বর শুনিলে শুনিলে নাম মোর ত্ৰাসৰ সৃষ্টি হয় নৰ সমাজত অত্যাচাৰ উৎপীড়ন আৰু বিভীষিকাৰ অন্য এক নাম এই দেখি ধূপ ধূনাৰ সুগন্ধবোৰ নহয় পচন্দ আৰু সেইবাবে ঋষি মুনিৰ যজ্ঞ ধ্বংস কৰি সিহঁতক নিৰ্যাতন দিয়াতেই লোভ মই অশেষ আনন্দ নৰ মাংস আৰু নৰ ৰক্তবোৰ অতিকে প্ৰিয় ভক্ষণ কৰি নৰ মাংস উদৰ পুৰাই প্ৰাণ কৰি নৰ ৰক্ত আকণ্ঠ পুৰাই তৃপ্ত কৰি প্ৰাণ মোৰ অতি উলাস এইবাৰ মধ্যলোকে আহিছো মই বিশেষ উদ্দেশ্যে বহুদিনৰ পৰা কোৱা মধ্যলোকৰ কাছে হেনো উৰ্বশী নামেৰে এক অতীব অপ্সৰা এই উৰ্বশীৰ ৰূপৰ বৰ্ণনা শুনি তাইক সম্ভোগ কৰিবলৈ এইবাৰ মিলিছে মোৰ সুবৰ্ণ সুযোগ আহিছে উৰ্বশী মধ্যলোকলৈ এইবাৰ যিকোনো উপায়েৰে উৰ্বশীক মই হস্তগত কৰিবই লাগিব যাওঁ মই উৰ্বশীৰ অন্বেষণে উৰ্বশী পাত্রমন্ত্রী হয় নয় ননসলে হঙ্গে পাত্রমন্ত্রী হয় নয় ননসলে হঙ্গে ননসলে হঙ্গে সরি যাই পুরু গয়া করিতে
আচৰিত অতি আচৰিত মন্ত্ৰীবৰ মহাৰাজ ইমান যতনে খেদি অনা মৃগটি মোৰ দৃষ্টিৰ সন্মুখৰ পৰা অৰণ্যতে বিলীন হৈ গ'ল কিন্তু মন্ত্ৰীবৰ মহাৰাজ স্বীকাৰ কৰিব লাগিব অতিকে সুন্দৰ এই উদ্যান হয় মহাৰাজ এই উদ্যানৰ সৌন্দৰ্যতাই হৰিণিছে মন প্ৰাণ প্ৰকৃতিৰ সৌন্দৰ্য তুলনাবিহীন মহাৰাজ হয় মন্ত্ৰীবৰ মহাৰাজ চাওকচোন মন্ত্ৰীবৰ মহাৰাজ সুদূৰৰ পৰা বৈ আহিছে মনোমুগ্ধা ততিনী কুলু কুলু কি যে তাৰ অপূৰ্ব ধ্বনি মন্ত্ৰীবৰ যেন সংগীত সুষমা অতি মনোমুগ্ধ দৃশ্য প্ৰকৃতিৰ এনে অনুপম সৌন্দৰ্য পান কৰিবলৈ পালে এনে ভাৱ জাতি হৃদয় এই সৌন্দৰ্যতাৰ মাজতে সপি দিম যেন নিজকে চিৰকাললৈ মন্ত্ৰীবৰ মহাৰাজ উচিত কথাকে আপুনি কৰিছে প্ৰকাশ মহাৰাজ চঞ্চলা ততিনীৰ এনে লয় লাখিত তৰংগমালা কত যুগ ধৰি বৈ আছে অবিৰাম গতি মন্ত্ৰীবৰ অসীমক আঁকোৱালি লোৱাৰ কি যে দুৰ্বাৰ হেঁপাহ মন্ত্ৰীবৰ মহাৰাজ এয়া জানো কেতিয়াবা পূৰণ হ'ব মন্ত্ৰীবৰ মহাৰাজ সৃষ্টিৰ কি যে বিচিত্ৰ লীলা নহয়নে মন্ত্ৰীবৰ হয় মহাৰাজ সৃষ্টি বিচিত্ৰ লীলা বাৰু মন্ত্ৰীবৰ বলক যাওঁ পুনৰ মৃগৰ অন্বেষণতে কিছু দূৰ যাওঁ মহাৰাজ